Hi friends, welcome to my channel Bhopali's Kitchen. আজি মই বনাব লৈছো মটৰ পনীৰ। যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল পায় তেনেহলে মোৰ ভিডিওটো লাইক কৰিব, শেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰিব নাপাহৰিব। তেনেহলে বলকচোন আমি এবাৰ চাই লওঁ এইখিনি বনাবলৈ কি কি বস্তু দৰকাৰ হ'ব। মই গ্ৰীণ মটৰ লৈছো, পনীৰ লৈছো, বিলাহী, আদা নহৰু পেষ্ট লৈছো, বইল কৰা আলু লৈছো, পিয়াজ লৈছো, নিমখ, ৰঙা জলকীয়া পাউডাৰ লৈছো, জিৰা পাউডাৰ, ধনিয়া, হালধি আৰু গৰম মছলা। মই ইয়াত এখন কেৰাহী তেল গৰম হ'বলৈ দিছো আৰু মোৰ তেলখিনি গৰম হৈ গৈছে। মই ইয়াত পনীৰখিনি দি দিছো আৰু পনীৰখিনি মই অলপ ভাজি ল'ম। বেছি ৰঙা নকৰো, পনীৰখিনি মই অলপ ভাজিবলৈ দিম আৰু মই এইখিনি লাহে লাহে কৰি লৰাই দিছো পনীৰখিনি। আৰু মোৰ পনীৰখিনি ভজা হৈ গৈছে। মই এই পনীৰখিনি এটা বাটিত উলিয়াই ল'ম আৰু এইখিনি তেলতে মই তৰকাৰীখিনি বনাম। মই তেলখিনি পেলাই নিদিওঁ আৰু এই পনীৰখিনি উলিয়াৰ পাছতেই মই এইখিনি তেলতে মই বাকি কামখিনি মই কৰি ল'ম। এয়া চাওক কেনেকৈ মই উলিয়াই লৈছোঁ পনীৰখিনি আৰু ইয়াত মই এতিয়া পিঁয়াজ দিম। এয়া মই ইয়াত পিঁয়াজ দিছোঁ আৰু পিঁয়াজখিনি মই অলপ সময় ভাজি ল'ম। 1-2 মিনিট সময় ভাজি ল'ম। পিঁয়াজখিনি একেবাৰে ৰঙা নকৰোঁ মই। পিঁয়াজখিনি মোৰ ভজা হৈ গৈছে। এতিয়া মই আদা নহৰু পেষ্ট দিছোঁ আৰু এইখিনি মই ভালকৈ মিলাই দিম আৰু অলপ সময় সিজিবলৈ দিম। আদা নহৰুৰ পৰা কেঁচা গোন্ধটো ওলোৱালৈকে মই এইখিনি ভালকৈ ভাজি ল'ম। ইয়াত মই অকণমান হালধিখিনি দি লৈছোঁ এতিয়া প্ৰথমে আৰু হালধিখিনি ভালকৈ মই ইয়াত মিলাই দিম আৰু লৰাই দিম। এইখিনি অলপ সময় ভজাৰ পিছতে মই ইয়াত বিলাহীখিনি দি দিম আৰু বিলাহীখিনি ভালকৈ মই ইয়াত মিলাই দিম আৰু এইখিনি মই ভালকৈ সিজিবলৈ দিম। বিলাহীখিনি মই সিজিবলৈ ইয়াত মই অকণমান নিমখ দিম। এতিয়া নিমখ দিলে মানে বিলাহীবোৰ সোনকালে গলি যায় আৰু সিজিবলৈ অকণমান সুবিধা হয়, সোনকালে সিজে। এইখিনি মই এনেকৈ লৰাই দিছোঁ আৰু এইখিনি মই ঢাকি ৰাখিম। 1 মিনিটৰ পিছত মই এইখিনি মই উলিয়াই চাইছোঁ। মোৰ বিলাহীখিনি গলি গৈছে। নিমখ দিয়াৰ কাৰণে সোনকালে গলিলে বিলাহীখিনি। আৰু জুইৰ ফ্লেমটো মই মিডিয়াম ৰাখিছোঁ, একেবাৰে হাই কৰা নাই, একেবাৰে ল' কৰা নাই। এইখিনি মই আকৌ ঢাকি দিছোঁ আৰু অলপ সিজিবলৈ দিছোঁ। এতিয়া মই ইয়াত বইল কৰা আলু আৰু মটৰখিনি দি দিম। মই আলুখিনি দি দিছোঁ এতিয়া আৰু ইয়াত মই মটৰখিনি দি দিম, যোনখিনি মই গ্ৰীণ মটৰ লৈছিলোঁ এইখিনি আৰু এইখিনি মই ভালকৈ মিলাই দিম। এনেকৈ গোটেইখিনি মছলা মই একেলগে মিলাই দিলোঁ আৰু ইয়াত যোনখিনি মই শুকান মছলা লৈছিলোঁ বাকী গোটেইখিনি ইয়াত মই দি দিম আৰু ভালকৈ গোটেইখিনি মই লৰাই দিম এনেকৈ। আৰু এইখিনি মই ঢাকি ৰাখিম। এইখিনি মই অলপ সময় মই ভজাৰ পিছত আকৌ এবাৰ লৰাম। এইখিনি মই আৰু অলপ সময় সিজিবলৈ দিম যাতে গোটেইখিনি মছলা ভালকৈ সিজি যায় আৰু চবৰ পৰা কেঁচা গোন্ধখিনি ওলাই যায়। আৰু ইয়াত মই এতিয়া ভালকৈ লৰাই দিম এইখিনি আৰু ইয়াত মই পানী দিম। ইয়াত মই 2 গিলাচ পানী দিছোঁ, 1 গিলাচ দিলোঁ আৰু 1 গিলাচ দিম পানী। মই ইয়াত পানী দি আকৌ এবাৰ ভালকৈ লৰাই মই এইখিনি মই ঢাকি ৰাখিম আৰু 10 পৰা 20 মিনিট সময় সিজিবলৈ দিম। এইখিনি মই ঢাকি ৰাখিলোঁ এনেকৈ।
এইখিনি মোৰ উতলিছে আৰু অলপ উতল অহাৰ পিছতহে মই ইয়াত এইখিনি আকৌ এবাৰ ভালকৈ মই লৰাই দিম আৰু এতিয়া মই ইয়াত পনীৰখিনি দি দিছোঁ পনীৰখিনি দি আকৌ এবাৰ ভালকৈ লৰাই মই এইখিনি মই ঢাকি ৰাখিম আৰু 5 মিনিট সময় মই ভালকৈ সিজিবলৈ দিম যাতে পানীখিনি অলপ শুকাই যায় এতিয়া মোৰ হৈ গ'ল 5 মিনিট আৰু পানীখিনি অলপ শুকাই গৈছে এয়া খুব ধুনীয়া এটা কালাৰ আহিছে এয়া মোৰ হৈ গ'ল তৰকাৰীখিনি আৰু আপোনালোকে নিশ্চয় এনেকৈ এবাৰ বনাই চাব খুব টেষ্টি হয় খাবলৈ আৰু এনেকৈ মই এইখিনি ভাতৰ লগত পৰিৱেশন কৰিছোঁ আৰু এয়া এনেকৈ আৰু আপোনালোকে নিশ্চয় ভাল পাব খাই আৰু ইমান দেৰি আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ